শিক্ষাত আমি এই বছৰ এই মাহৰ পৰা আমি আটাইতকৈ যিটো আৰম্ভ কৰিব খুজিছোঁ সেইটো হ'ল ইমপ্লিমেণ্টেশ্যন অফ নেশ্যনেল এডুকেশ্যন পলিচি। এই বছৰৰ পৰা আমি অসমত 4 ইয়াৰ্ছ ইণ্টিগ্ৰেটেড ডিগ্ৰী কোৰ্ছ আৰম্ভ কৰিম। ভাৰতৰ ভিতৰত অসম হয়তো সৰ্বপ্ৰথম 3খন ৰাজ্যৰ ভিতৰত হ'ব য'ত আমি ইমান কুইকলি আৰু চুইফলি নেশ্যনেল এডুকেশ্যন পলিচি ইমপ্লিমেণ্টেশ্যনলৈকে আমি গতি কৰিছোঁ। চ' 4 ইয়াৰ্ছ ইণ্টিগ্ৰেটেড ডিগ্ৰী কোৰ্ছ উইল বি কমেন্স ফ্ৰম দিছ ইয়াৰ। সমান্তৰালভাৱে আমি ঘোষণা কৰা 6খন বিশ্ববিদ্যালয় জি চি কলেজ, বঙাইগাঁও কলেজ, জে বি কলেজ, লখিমপুৰ কলেজ, এই সমগ্ৰ আমি পূৰ্ব ঘোষিত বিশ্ববিদ্যালয়লৈকে যিটো আমি কনভাৰ্ট কৰাৰ কথা কৈছিলোঁ এইবাৰ আমি আগষ্ট ছেপ্টেম্বৰ বিধানসভাত আমি তাৰ আইনসমূহ পাছ কৰাবৰ বাবেও আমি সিদ্ধান্ত লৈছোঁ। শিক্ষাত আমি এই বছৰ এই মাহৰ পৰা আমি আটাইতকৈ যিটো আৰম্ভ কৰিব খুজিছোঁ সেইটো হ'ল ইমপ্লিমেণ্টেশ্যন অফ নেশ্যনেল এডুকেশ্যন পলিচি। এই বছৰৰ পৰা আমি অসমত 4 ইয়াৰ্ছ ইণ্টিগ্ৰেটেড ডিগ্ৰী কোৰ্ছ আৰম্ভ কৰিম। ভাৰতৰ ভিতৰত অসম হয়তো সৰ্বপ্ৰথম 3খন ৰাজ্যৰ ভিতৰত হ'ব য'ত আমি ইমান কুইকলি আৰু চুইফলি নেশ্যনেল এডুকেশ্যন পলিচি ইমপ্লিমেণ্টেশ্যনলৈকে আমি গতি কৰিছোঁ। চ' 4 ইয়াৰ্ছ ইণ্টিগ্ৰেটেড ডিগ্ৰী কোৰ্ছ উইল বি কমেন্স ফ্ৰম দিছ ইয়াৰ। সমান্তৰালভাৱে আমি ঘোষণা কৰা 6খন বিশ্ববিদ্যালয় জি চি কলেজ, বঙাইগাঁও কলেজ, জে বি কলেজ, লখিমপুৰ কলেজ, এই সমগ্ৰ আমি পূৰ্ব ঘোষিত বিশ্ববিদ্যালয়লৈকে যিটো আমি কনভাৰ্ট কৰাৰ কথা কৈছিলোঁ এইবাৰ আমি আগষ্ট ছেপ্টেম্বৰ বিধানসভাত আমি তাৰ আইনসমূহ পাছ কৰাবৰ বাবেও আমি সিদ্ধান্ত লৈছোঁ। শিক্ষাত আমি এই বছৰ এই মাহৰ পৰা আমি আটাইতকৈ যিটো আৰম্ভ কৰিব খুজিছোঁ সেইটো হ'ল ইমপ্লিমেণ্টেশ্যন অফ নেশ্যনেল এডুকেশ্যন পলিচি। এই বছৰৰ পৰা আমি অসমত 4 ইয়াৰ্ছ ইণ্টিগ্ৰেটেড ডিগ্ৰী কোৰ্ছ আৰম্ভ কৰিম। ভাৰতৰ ভিতৰত অসম হয়তো সৰ্বপ্ৰথম 3খন ৰাজ্যৰ ভিতৰত হ'ব য'ত আমি ইমান কুইকলি আৰু চুইফলি নেশ্যনেল এডুকেশ্যন পলিচি ইমপ্লিমেণ্টেশ্যনলৈকে আমি গতি কৰিছোঁ। চ' 4 ইয়াৰ্ছ ইণ্টিগ্ৰেটেড ডিগ্ৰী কোৰ্ছ উইল বি কমেন্স ফ্ৰম দিছ ইয়াৰ। সমান্তৰালভাৱে আমি ঘোষণা কৰা 6খন বিশ্ববিদ্যালয় জি চি কলেজ, বঙাইগাঁও কলেজ, জে বি কলেজ, লখিমপুৰ কলেজ, এই সমগ্ৰ আমি পূৰ্ব ঘোষিত বিশ্ববিদ্যালয়লৈকে যিটো আমি কনভাৰ্ট কৰাৰ কথা কৈছিলোঁ এইবাৰ আমি আগষ্ট ছেপ্টেম্বৰ বিধানসভাত আমি তাৰ আইনসমূহ পাছ কৰাবৰ বাবেও আমি সিদ্ধান্ত লৈছোঁ।